আজি মই আপোনালোকক একেবাৰে কম খৰচতে আৰু ইনষ্টেণ্ট বনাব পৰা এটা ধুনীয়া ৰেচিপি আনিছোঁ। এতিয়া আহকচোন আমি ৰেচিপিটো কেনেকৈ বনাই চাওঁ। তাৰ আগতে মোৰ চেনেলটোত সকলোকে স্বাগতম জনাইছোঁ। প্ৰথমতে মই চেনি চিৰাখিনি ৰেডি কৰি লৈছোঁ। তাৰ কাৰণে মই পাঁচটামান ইলাচি, দুকাপ পানীত আৰু অলপ চেনি, অলপ সৰহকৈ চেনি দি লৈছোঁ আৰু এইখিনি মই পাতি দিছোঁ। এতিয়া নেক্সট গৰম কেৰাহী এখনত অলপ সৰহকৈ ঘিউ দি লৈছোঁ। ঘিউ মই ইমান পৰিমাণে দি লৈছোঁ। ঘিউখিনি আমি ভালদৰে গলিবলৈ দিম। তাত মই দুকাপ গাখীৰ দিছোঁ আৰু এই গাখীৰ আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে আৰু ইয়াত মই দুকাপ লৈছোঁ। আপোনালোকে আপোনালোকৰ সুবিধা অনুসৰি ল'ব পাৰে। গাখীৰখিনি আমি ভালদৰে এটা উতল আহিবলৈ দিম। এইখিনি চুজি হয়, ইয়াত মই একাপ চুজি দিছোঁ আৰু একাপ চুজি দিলে আপোনালোকে তাৰ ডাবল গাখীৰ দিব আৰু সেইকাৰণে মই দুকাপ গাখীৰ ল'লোঁ। এতিয়া চুজিখিনি আমি অলপ অলপ দি কিনে ভালদৰে লৰাই থাকিম। গোটেইখিনি একেলগে দি নিদিব, নহ'লে আমাৰ এইখিনি গোটা বান্ধি যাব। সেইবাবে আমি লাহে লাহে অলপ অলপকৈ দি দি লৰাই যাম। যদি মোৰ আজিৰ এই ৰেচিপিৰ ভিডিঅ'টো নতুন কোনোবা চাই আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন পোনপ্ৰথমে আপোনালোকৰ তালৈ পায়। মোৰ ৰেচিপিটো কেনে পালে মোক কমেণ্টত জনাবচোন, লগতে এটা লাইক কৰি দিব। এয়া চাওক, আমাৰ গাখীৰখিনি সম্পূৰ্ণকৈ শুকাই গ'ল। এতিয়া আমি ভালদৰে মাৱা টেপ এইখিনি কৰি ল'ম, ভালদৰে গাখীৰখিনি শুকাই ল'ম। এতিয়া দেখিবলৈ একেবাৰে ডখৰ ডখৰ হৈ যায়, সেনেদৰে আমি কৰি ল'ম। আমাৰ চুজিখিনি লাহে লাহে ডখৰ ডখৰ পৰিণত হৈছে। এইখিনি আমাৰ হৈ গ'ল। এতিয়া আমি কাঁহী এখনত উলিয়াই ল'ম। অলপ ঠাণ্ডা হ'বলৈ দিম, অলপহে দিম, বেছি নিদিওঁ যাতে আমাৰ মঠিব লওঁতে আমাৰ হাতে যিমান গৰম সহ্য কৰিব পাৰে সিমানে ঠাণ্ডা হ'বলৈ দিম, বেছি নিদিওঁ, নহ'লে আমাৰ এইখিনি ভাঙি যাব। এইখিনি আপোনালোকে যিমান মঠিব সিমান আমাৰ লাড়ু ভাল হয় আৰু ভাঙি নাযায় আৰু তেলত দিয়ালৈকে ফুটিও নাযায় আৰু দেখিবলৈও ধুনীয়া হয়। এনেদৰে কৰি কৰি আমি ভালদৰে মঠি ল'ম। আমাৰ ভালদৰে মঠা হৈ গ'ল। এতিয়া আমি অলপ অলপকৈ লৈ কিনে লাড়ুৰ জোখত কৰি ল'ম। তাৰপাছতে আমি ভালদৰে লাড়ুখিনি কৰিম। সৰু ডাঙৰ আপোনালোকে আপোনালোকৰ সুবিধা অনুসৰি ল'ব পাৰে। মই ইমানটো চাইজৰে লৈছোঁ। এয়া চব মোৰ এইখিনি হৈ গ'ল। আৰু এতিয়া গৰম কেৰাহী এখন ভালদৰে গৰম কৰি তাত ৰিফাইন তেল দিম। ৰিফাইন তেল অলপ সৰহকৈ ল'ব। তেল আমাৰ ভালদৰে গৰম হৈ গ'ল। এতিয়া এটা এটা লাড়ু আমি ইয়াত দি দিম। এটা কথা মন কৰিব, লাড়ু দিয়া সময়ত সদায় জুইৰ ষ্টিমটো বঢ়াই ৰাখিব। কম জুইত কেতিয়াও ৰঙচুৱা নকৰিব, কাৰণ কম জুইত ৰঙচুৱা কৰিলে আমাৰ লাড়ু ফুটি যায় আৰু সেইবাবে আমাৰ লাড়ুৰ শ্বেপ একেবাৰে নাইকিয়া হৈ যায়। তাৰ কাৰণে পূৰা ফুল ষ্টিমত লাড়ুকেইটা ৰঙচুৱা কৰিব। মই এনেদৰে চাউলৰ ৰেচিপিও এইটো চিষ্টেমৰ বনাইছিলোঁ, কিন্তু খুবেই টেষ্টি হয়। আৰু সেই তাৰ ৰেচিপিটো যদি আপোনালোকে চাবলৈ ইচ্ছা কৰে তেন্তে মই আই বাটনত দি দিছোঁ, আপোনালোকে চাই ল'ব পাৰে। এয়া চাওক, মই 5 মিনিট ভাজোঁতে এনেকৈ ইমান ধুনীয়া কালাৰ এটা হৈছে। এনেদৰে আপোনালোকে যিমান পাৰে সিমান আপোনালোকৰ অনুসৰি কালাৰটো কৰি ল'ব। প্ৰথমতে দিওঁতে পটকৈ লৰাই নিদিব, নহ'লে লাড়ুটো ভাঙি যোৱাৰ চান্স থাকে সেইবাবে। আৰু এতিয়া আমাৰ লাড়ু প্ৰায়ে হ'লেই। এইখিনি এতিয়া আমি চেনি চিৰাত দিম। চেনি চিৰাত আমি 10 মিনিটমানহে ৰাখিম। এয়া চাওক মোৰ হৈ গ'ল। আৰু এতিয়া বাই বাই, নেক্সট এপিছ'ড আকৌ লগ পাই আছোঁ।